সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গডৰেজ এক্সপৰ্ট ডকুন এলোভেৰাৰে আপডাল নতুন গডৰেজ এক্সপৰ্ট ৰিচ ক্ৰীমৰ সৈতে নিমাইল নিমাইল ঘৰ বিশুদ্ধ ঘৰ য়ামাহাৰে জি আৰ 125 এফ আই হাইব্ৰিড আৰু বন্ধন বেংক কত যে ধুমুহা কত যে বেদনা কত যে জীবনৰ ব্যথা সপোনৰ পৃথিৱীত আশাবোৰ সাৰে ৰয় কেতিয়া পুৱাব নিশা জীবনে আগুয়াই অতীতে রিঙিয়াই ধুনিয়া অপুনবুৰ কৰবাত হেৰাই যায় আকৌ জি উঠা ফুল হৈ ফুলা জীৱনক আকৌ গঢ়া কোনে লৈছে পইচাখিনি ভগৱান সোপাত বাইদেউ আমি পইচাখিনি চুৰ কৰা নাই ভালে ভালে তই ক'ত থৈছ পইচাখিনি নক কিয় এইটো কি এইখিনি মোৰ ভণ্টিৰ বিয়াৰ বাবে গোটোৱা পইচা বাইদেউ আজি বেংকৰ পৰা উলিয়াই আনিছো তাৰমানে ভনীয়েৰৰ বিয়াৰ কাৰণে মোৰ পইচাখিনি তই মাৰি দিলি আপুনি বিশ্বাস কৰক বাইদেউ কি সৰুৰে পৰা জমাই থোৱা পইচা এইখিনি আজি বেংকৰ পৰা উলিয়াই আনিছে বাইদেউ মই কিবা সুধিছো ঐ বাকীখিনি পইচা কি কৰিলি মোৰ ভণ্টিৰ ভণ্টিৰ খবৰ বাইদেউ সেইখিনি আপোনাৰ পইচা নহয় সেইখিনি মোৰ পইচা বাইদেউ তাৰ পইচা তোক মই এতিয়াই শিক্ষা দি আছো ৰ তই আৰু কাক কাক মেনেজ কৰি থৈছ মোৰ বুজিবলৈ বাকী নাই এই কিমান পইচা দিছ তেনেকুৱা কথা নক'ব বাইদেউ তেনেকুৱা কথা নক'ব আজি ইমান বছৰে এখন ঘৰক মোৰ আপোন ঘৰ বুলি ভাবি আহিছো এনেকুৱা কথা মই সপোনতো ভাবিব নোৱাৰো বাইদেউ মোৰ পইচা
ভগবান ইমান দিনে নিজৰ ভাইদৰে মৰম কৰি ৰাখিছিলা নহয় পালা এতিয়া ৰিজাল্টটো জোখতকৈ বেছি মৰম কৰাৰ বাবে চল পাইছে ইহঁতে আৰু আমি গম নোপোৱাকৈ কিমান বা টকা মাৰিছে আগতে আজি ধৰা পৰিল বুলিহে মোৰ মতে তাক পুলিচত গতাই দিব লাগে অৰুণাব তুমি এইটো সৰু অপৰাধ বুলি নাভাবিবা আজি চুৰ কৰিছে কাইলৈ বা কি কৰে কি ঠিক মোৰ তোমাজনীলৈহে চিন্তা হয় কেতিয়াবা যদি মানুহ নথকাৰ সুযোগতে সি আপুনি চিন্তা নকৰিব মা মই থকাত সি একো কৰিব নোৱাৰে যাওক আপোনালোক খোৱক গৈ মই তাৰ বিচাৰ কৰি আছো কিন্তু তাৰ ভুলৰ শাস্তি সি পাবই লাগিব দাদা মই কি কৰিব লাগে মই জানো তেজি ডণ্ট ৱৰি এইখিনি তার বেগত পোৱা টকা কত আছে সি তার ভনীয়েকৰ বিয়া আপোনাক আজি জনাব বিচাৰিছিলে হাতত কি মাজতে গৰম পানী ঢালি দিলে এতিয়া অলপ আৰাম পাইছো মাহীদেৱে পলম খালে দিছে নহয় আহ মোৰ লগত উঠ ই করা ভুলর শাস্তি মামা ই পাবই লাগিব বল স্যার আপনি বাইদেউক বেয়া নাপাব স্যার মোর কারণে আপনার সম্পর্কর মাজত কেতিয়াও খেলি মেলি হ'ব নালাগে তার আটাইতকৈ ডাঙর ভুলটো হৈছে সি এই বিষয়ে মোক একো নজনালে যোৱা ৰাতি যদি মই তাক হস্পিটেললৈ নিলিলোহেঁতেন তাৰ হয়তো ইনফেকশ্যন বহুত বেছি বাঢ়ি গ'লহেঁতেন ইফালে অহা সপ্তাহত তাৰ ভনীয়েকৰ বিয়া হঠাৎ যদি তাৰ বেছি হোৱা হ'লে আমি তাৰ মাক দেউতাকক কি বুলি উত্তৰ দিলোহেঁতেন ডেজি ভুল যাৰ গাতেই নাথাকক কিয় এইখন ঘৰত প্ৰতিটো ভুলৰ শাস্তি দিয়াৰ অধিকাৰ কেৱল মোৰ আছে এই কথা তুমি পাহৰিলা নেকি সৰি দাদা সৰি মোক নহয় জিতুক কোৱা চে সৰি টু হিম নাও
কিন্তু অরুণা সেইখিনি টকা মই আপোনাক দিয়া টকাখিনি নাছিল মা সেইখিনি 2000 টকীয়া নোট আছিল আৰু সেইখিনি টকা সি যে তাৰ বেংক একাউণ্টত জমা থৈছিল মই আগৰ পৰাই জানো সেই একাউণ্টটো তাক ময়ে খুলি দিছিলোঁ কালি মই বেংক মেনেজাৰক ফোন কৰি সকলোখিনি কথা ক্লিয়াৰ হ'লোঁ আপোনালোকে মিছাত তাক ইমান ডাঙৰ শাস্তি দিছে মা আৰু দেজি তুমি কৰা ভুলৰ শাস্তি তাক তুমি ক্ষমা খুজিবই লাগিব মই বাৰে বাৰে ৰিকুৱেষ্ট কৰি নাথাকোঁ দেজি যোৱা I'm sorry. মই আপোনাক বেয়া পোৱা নাই বাইদেউ ছাৰ আপুনি বাইদেউক বেয়া নাপাব ছাৰ মোৰ কাৰণে আপোনালোকৰ সম্পৰ্কৰ মাজত কেতিয়াও খেলি মেলি হ'ব নালাগে ছাৰ মামা ইয়াৰ ভনীয়েকৰ বিয়াৰ সমস্ত দায়িত্ব আমি লওঁ ঠিক আছে তুমি চিন্তা নকৰিবা বাবা মই সকলো চাই দিম তুমি আজিয়েই সঞ্জয়ক পঠাই দিয়া বিয়াৰ সমস্ত কাম কৰিহে উভতিব সি ঠিক আছে মই এতিয়াই ফোন কৰি দিছোঁ ছাৰ আপুনি এইবোৰ কিয় কৰিব লাগে ছাৰ মইতো যোগাৰ কৰিছিলোৱে ছাৰ কিয় তাই মোৰো ভনী নহয় জানো ইণ্টাৰভিউৰ কাৰণে কেণ্ডিডেটবোৰ আহিছে আহি আছে মেম অৰুণাভ আহি পালে আমি ষ্টাৰ্ট কৰিম ঠিক আছে গুড মৰ্ণিং মেম গুড মৰ্ণিং হ'ব তুমি সেই পুৰণা ফাইলটো পঠিয়াই দিবা এক্সকিউজ মি মেম য়েছ গুড মৰ্ণিং মৰ্ণিং মেম মই আপোনাক মেইল কৰিছিলোঁ মায়া বৰুৱা অ' য়েছ য়েছ তোমাৰ মেইলটো পাইছোঁ আমাৰ এম টি আহি পালে ইণ্টাৰভিউ ষ্টাৰ্ট কৰিম তুমি বহা ঠিক আছে মেম মই বাহিৰতে বহোঁগৈ অ'কে থেংকছ মেম বাইদেউ বাই মায়া তোমাৰ বায়'ডাটাখন বিৰাট ইম্প্ৰেছিভ তুমি সঁচাই বহুত ভাল ৰিজাল্ট কৰিছা থেংকছ মেম তোমাৰ দেউতাই কি কৰে মায়া মোৰ মা দেউতা আচলতে সৰুতেই ঢুকালে এটা এক্সিডেণ্টত অ' আই এম ছ' ছৰি একো নাই মেম ইটছ অ'কে তোমাৰ মা দেউতাৰ বাহিৰে আৰু নিজৰ বুলিবলৈ কোন আছে নাই মই আৰু মোৰ ভাইটিৰ বাহিৰে আন কোনো নাই পেহী এগৰাকী আছে কিন্তু অলপ আঁতৰত থাকে তাৰ মানে তুমি সকলোবোৰ অকলে কৰিছা ৰাইট হয় মেম আচৰিত কাৰো একো সহায় নোলোৱাকৈ তুমি ইমান ভালদৰে মাষ্টাৰ্ছ কৰিছা আনৰ চিম্পেথি আমাক দুৰ্বল কৰে মেম
যিমানখিনি সাহস নিজৰ মাজত পোৱা যায় সেইখিনি আনৰ পৰা পোৱা নাযায়। তোমাৰ কথাখিনি মোক বহুত সাহস দিলে মায়া। তুমি কোম্পানীত ছিলেক্ট হোৱা নে নোহোৱা মই নাজানো, বাট আমাক এনেকুৱা ষ্ট্ৰেটেজি থকা ষ্টাফৰে প্ৰয়োজন। তুমি বহা। থেংক ইউ। এইখিনি কৰা হৈ গৈছে ছাৰ। ঠিক আছে, তুমি চাই লোৱা। ঠিক আছে। গুড মৰ্ণিং অৰ্ণৱ। গুড মৰ্ণিং। কেণ্ডিডেট কিমানজন মান হৈছে? কেইবাজনো আহিছে, তলতে বহি আছে। এখেতক মই ইয়াতে বহিবলৈ দিলোঁ। এখেত মায়া বৰুৱা। মাহীদেউ, মই গৈ থাকোঁ। যাব পাই, ভালকৈ যাবি দেই। হনিয়াৰক মই আশীৰ্বাদ দিছোঁ বুলি ক'বি। সঞ্জয়, কিবা অসুবিধা হ'লেই মোলৈ ফোন কৰিবা। ঠিক আছে মামা। আৰু পইচা পাতিৰ কথা চিন্তা কৰিব নালাগে। বাবাই কৈছে যেতিয়া বিয়াখন ধুমধামেৰে হ'ব লাগে। বুজিছা? মানুহখিনি যাতে কোনেও বেয়া পাই নাযায়, বিশেষকৈ বৰযাত্ৰীখিনিৰ যত্ন ল'বা। হ'ব মামা, মই সকলো যোগাৰ পাতি কৰিহে উভতি। অঁ ঠিক আছে, আপুনি ছাৰক চিন্তা কৰিবলৈ মানা। ঠিক আছে, ব'লা জিতু। এই যধামুখ্য মোমায়েকৰ ভৰিত নধৰে নহয়। যা, ভালে ভালে হ'ব সকলো। মই গৈ থাকোঁ বাইদেউ। বুঝছে বাইদেউ, এতিয়াহে মনটো ফৰকাল ফৰকাল লাগিছে। তাৰাকৈ গাখীৰ দিয়া চাহ একাপ দিয়ক। মোৰতো কিবা গধু গধু লাগি আছে। লৰালৈকে চাহ একাপ খাই ইণ্টাৰভিউ ল'বলৈ মই যাব লাগিব। অঁ, মই গৈছো গৈছো, এতিয়া বনাই দিম। এ বাইদেউ, দুকাপ চাহ বেছিকৈ বনাব। মোতকৈ আৰু কাৰোবাৰহে বেছি প্ৰয়োজন হ'ব যেন পাইছো। নে কি কয়? হা? এইখিনি কৰা হৈ গৈছে ছাৰ। ঠিক আছে, তুমি চাই লোৱা। ঠিক আছে। গুড মৰ্ণিং অৰ্ণৱ। গুড মৰ্ণিং। কেণ্ডিডেট কিমানজন মান হৈছে? কেইবাজনো আহিছে, তলতে বহি আছে। এখেতক মই ইয়াতে বহিবলৈ দিলোঁ। এখেত মায়া বৰুৱা। আই এম ছৰি মেম, ইন দেট কেছ মই এই ইণ্টাৰভিউটো দিব নোৱাৰোঁ। ৱাই? কিন্তু কি হ'ল আকৌ হঠাতে? মই কৈছোৱেই আপোনাক, মই কাৰো অনুগ্ৰহৰ পাত্ৰ হ'ব নোখোজো। আই এম ছৰি মেম। কিন্তু মায়া, ছাডেনলি তুমি ডিচিশ্যনটো। এক্সকিউজ মি মেম। অৰ্ণৱ, মায়া শুনা, তুমি ছাডেনলি এনেকৈ যাবলৈ ওলালা। মায়া শুনাচোন, মায়া মায়া মায়াবিনী সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, গডৰেজ এক্সপৰ্ট, ডগুন এলোভেৰাৰে আপডাল, নতুন গডৰেজ এক্সপৰ্ট ৰিচ ক্ৰীমৰ সৈতে নিমাইল, নিমাইল ঘৰ বিশুদ্ধ ঘৰ, য়ামাহা ৰে জি আৰ 125 FI হাইব্ৰিড আৰু বন্ধন বেংক।